Namaskar, my Simpi. Apnalo khokolu lo. My YouTube channel lo swagatam janaisu. Apnalo khokolu lo isadiya ta natun spicy aru tasty recipe loisu. Recipe to moi good day aru laur logon panaisu. খাবলে বহুতই ভাল আমাৰ ঘৰত সকলোৱে খাই বহুত ভাল পায় বারে বারে বনাবলৈ মোক কৈ থাকে একাডে মই হলে আজি আপোনালোকৰ লগত এই ৰেচিপিটো শেয়ার কৰো ইয়া মোহন মুখত দেখিবলৈ পাৰিছে মুটাইলে আৰু লাউ ৰেচিপি মই এই ৰেচিপিটো কেনেদৰে বনালো তাৰ ভিডিওটো চাওঁ মানে হৰিয়া ললছো বুট দাইল বিলাহী তিনটা পিয়াজ দুটা আদা ডখৰ নহৰু পাঁচ ফুটা জলকীয়া চাৰিটা অলপমান ধনিয়া আৰু এডখৰ লাও আৰু লগতে আমাক লাগিব মছলা মছলাৰ কাৰণে মই ল'লোঁ জিৰা ধনিয়া জিৰা পাউডাৰ ধনিয়া পাউডাৰ আৰু গৰম মছলা হালধি নিমখ এতিয়া আমি চব্জিখিনি কাটি ল'ম হৈ গ'ল বিলাহী মই দুটা মিহিমিকৈ কাটি ল'লোঁ আৰু এটা বিলাহী অলপ ডাঙৰকৈ কাটিছোঁ এইটো আমি কুকাৰত বইল কৰোঁতে দিম লগতে লাওখিনি মিহিমিকৈ কাটি ল'লোঁ এইখিনি আৰু নহৰু এফুটা মই মিহিমিকৈ কাটিছোঁ আদা অলপমান আৰু জলকীয়া এটা পিঁয়াজ এইখিনি দেখিব পাৰিছে জলকীয়া আদা নহৰু এইখিনি মই খুন্দোনাত খুন্দি ল'ম আৰু এইটো পিঁয়াজটো একেবাৰে লাষ্টত দাইলত দিবলৈ কাৰণে কুকাৰ লৈ ল'ম কুকাৰত মই প্ৰথমতে বুট দাইলখিনি ঢালি দিম মই এটা বিলাহী কাটিছিলোঁ ডাঙৰ ডাঙৰকৈ ডাঙৰ ডাঙৰকৈ কটা বিলাহীটো দি দিম লগতে লাওখিনি দি দিম চব্জিখিনি ডুব যোৱাকৈ আনি দিম চব্জিখিনি যাতে ভালকৈ যায় তাৰ লগতে পানী দি দিম মই ইয়াতে এবটল পানী দি দিছোঁ অলপমান নিমখ দি দিম আধা চামুচ নিমখ দি দিছোঁ এতিয়া কুকাৰত দুটা চিটি দি দিম গেছটো অন কৰি ল'ম দুটা চিটি অহালৈকে ৱেইট কৰি ল'ম চিটি দুটা আহি গ'ল চিটিটো যোৱাৰলৈকে আমি তেল মাৰি ল'ম কেৰাহীটোত কেৰাহী পাতি লৈছোঁ মই গেছটো অন কৰি ল'ম কেৰাহীটো গৰম হোৱাৰ লগে লগে তেল দি দিম তেল তেল গৰম হৈ গ'ল এতিয়া আমি প্ৰথমতে জিৰা দি দিম জিৰাখিনি অলপ ফুটি ৰঙা হ'বলৈ দিম গেছটো একেবাৰে লো কৰি দিব জিৰাখিনি ৰঙা হৈ গৈছে হৈ গৈছে বৰ বেছিকৈও নাভাজিব খোলা কৰি এতিয়া মই নহৰু এফুটাটো দি দিম এতিয়া আদা দি দিম লগতে জলকীয়া দি দিম জলকীয়া আদাখিনি ভাজি ল'ম ৰঙচুৱা হৈ গ'ল এতিয়া আমি বাকী মছলা দি দিম এতিয়া মই
হালধি দি দিম এটা চামচ, জিরা পাউডাৰ দি দিম আধা চামচ, লগতে ধনিয়া পাউডাৰ আধা চামচ, ভাজি ল'ম। তাৰপিছত ভাপখিনি অলপ নাইকিয়া হোৱাকৈ আৰু এইখিনি দিয়াৰ লগে লগে বৰ ধুনীয়া গন্ধ আহি যায়। ছোৱালী নাই ডাঙৰৰ কাৰণে বনাইছে, তেনেহ'লে ডাইৰেক্ট আপুনি ইয়াত যিখিনি আমি নহৰু আদা নহৰু খুন্দি দিছিলোঁ সেইখিনি ইয়াত দি দিব, ইয়াত দি লৰাই দিব। লৰাই অলপ দেৰি উতলি আহিবলৈ দিব, অলপ দেৰি 5 মিনিটমান সিজিবলৈ দিম। দাইলখিনি মোৰ বনি হৈ গৈছে, থপথপীয়াকৈ বনাইছোঁ মই। বাকী আপোনালোকে যদি দাঁত পাতলা যেনেদৰে বিচাৰে তেনেদৰে পানী দি দাঁত পাতলা কৰি ল'ব পাৰিব। এতিয়া মই ইয়াত অলপমান ধনিয়া দি দিম, ধনিয়া দি দিম, লগতে অকণমান গৰম মছলা দি দিম। মোৰ ৰেচিপিটো ভাল পালে যদি লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব যাতে আপোনালোকে নটিফিকেশ্যনবোৰ পাই থাকে। থেংক ইউ।